ইউটিউব আৰু ফেচবুকত একে সময়তে সম্প্ৰচাৰ হ'ব এটি নতুন অনুষ্ঠান য'ত আপুনি ক'ব পাৰিব আপোনাৰ আপোনজনৰ কথা আপোনাৰ প্ৰিয় শিল্পী গৰাকীৰ আগত লাইভ লগতে সুধিব পাৰিব আপোনাৰ প্ৰিয় শিল্পীক আপোনাৰ লাভ সলিউশ্যনৰ বিষয়ে আৰু থাকিব এক্সাইটিং কুৱেশ্যন এণ্ড ছাৰপ্ৰাইজ গতিকে উপভোগ কৰিবলৈ সাজু হওক এক নতুন অনুষ্ঠান লাভ এক্সপ্ৰেছ কেৱল ভৃগু কাশ্যপৰ সৈতে।